নমস্কার দুটা সংগঠনৰ ষ্টুডিঅ'ত মই প্ৰিয়ংকা গোলাঘাট আদালতত দাখিল দেৰগাঁৱৰ বসা ভৰলুৱা ট্ৰেজেডিৰ চাৰ্জশ্বীট শোকাবহ পথ দুৰ্ঘটনা পাঁচ মাহ পিছত আৰক্ষীয়ে দাখিল কৰিছে চাৰ্জশ্বীট চলিত বৰ্ষত তিনি জানুৱাৰীত ভয়ংকৰ দুৰ্ঘটনাত মৃত্যু হৈছিল শিশু মহিলাসহ বাৰগৰাকী লোকৰ চাৰ্জশ্বীটত ফুলখালে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ স্বৰূপ ডিভাৰ্জন নথকাৰ বাবে ট্ৰাকৰ সৈতে সংঘৰ্ষ হৈছিল বনভোজ দলৰ বাছৰ অভিযুক্ত কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰা সোতৰগৰাকী বিল্ডাৰক তিনিচুকীয়াত পাখান পিতৃয়ে প্ৰাণ ললে চাৰিমহীয়া দেৱশিশুৰ পেঙেৰীৰ মুংগ পথাৰত দুমৰহকক হত্যাকাণ্ড পেঙেৰী আৰক্ষী জালত হত্যাকাৰী বিনোদ কৰ্মকাৰ কন্যা শিশুটিৰ মৃতদেহ লৈ ন্যায় বিচাৰি থানাত উপস্থিত হৈছে দুৰ্ভগীয়া মাতৃ নগাঁৱৰ উত্তৰ হয়বৰ গাঁৱত অসমীয়া পৰিয়ালক আক্ৰমণ ভূ মাফিয়াৰ দলটোৱে লণ্ডভণ্ড কৰিলে নগেন শইকীয়া নামৰ লোকজনৰ ভাড়াঘৰ ভূ মাফিয়াৰ আক্ৰমণত আহত হৈছে অনিমা শইকীয়া আৰু নগেন শইকীয়া যোৰহাটত পুনৰ কৃত্ৰিম বান এজাক মুখলধাৰ বৰষুণৰ পাছতে গুৱাহাটী উজনি অসম সংযোগী যোৰহাটৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথ বুৰি গৈছে কৃত্ৰিম বানত ৰাষ্ট্ৰীয় ঘাইপথত একোকাল পৰ্যন্ত পানী মানকাছাৰৰ কুকুৰ মৰাত বজ্ৰপাতত মৃত্যু হৈছে দুজন লোকৰ আহত হৈছে তিনিজন লোক মৃত লোক দুজন চালু শ্বেখ আৰু ৰফিক শ্বেখ মুখলধাৰ বৰষুণৰ মাজত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো বিশাখাপট্টনমত নিখোজ সামগ্ৰীৰ এৰা কলঙৰ এজন যুৱক নিৰুদ্দেশ হৈ থকা যুৱকজন সুকুমাৰ দাস 14 মে'ত চাৰি বন্ধুৰ লগত কাম কৰিবলৈ বেংগালুৰুলৈ গৈছিল যুৱকজন 20 দিনে সন্ধানহীন বাক্সা জিলা সোণাপুৰৰ এগৰাকী মহিলা সন্ধানহীন মহিলাগৰাকী দুই সন্তানৰ মাতৃ পূজা কলিতা স্বামীয়ে কৰ্মস্থলী গোৱালৈ গৈ আছিল লৈ গৈছিলে মহিলাগৰাকী গোৱাৰ পৰা সন্ধানহীন হৈছে মহিলাগৰাকী হাজোৰ মাধৱ মন্দিৰৰ বিষ্ণু পুষ্কৰ পুখুৰীত অঘটন অগ্নিকাণ্ডত নিমিষতে জ্বলি চাৰখাৰ হ'ল মাছ কাছৰ সুবিধাৰ বাবে পুখুৰীটোৰ মাছভাগত নতুনকৈ স্থাপন কৰা অক্সিজেন যোগান যন্ত্ৰটো বিশ্বনাথত চুৰি ছাগলীসহ আৰক্ষী জালত চোৰৰ দল দুখন বিলাসী বাহনত উদ্ধাৰ হৈছে 12টা চুৰি ছাগলী ঘটনাত ব্যৱহাৰ হোৱা দুখন চাৰিচকীয়া বাহনৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে দুখন বাইক ধৃত যোগেশ্বৰ লত আজিবুৰ হক আৰু চিন্তু মাজি তেজপুৰৰ মূঢ়া তেতেলী চুৰিকাণ্ড টিঙৰ চালিকাটি এখন দোকানত চোৰে চলালে লুটপাত চি চি টিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য চোৰৰ সন্ধানত অব্যাহত আছে আৰক্ষীৰ অভিযান পলাশবাৰীৰ বনিয়াপাৰাত চুৰিকাণ্ডক লৈ উত্তেজনা অংগনবাড়ী কেন্দ্ৰৰ সামগ্ৰী চুৰিৰ অভিযোগত ৰাইজে আবদ্ধ কৰিছে অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মীক চৰকাৰে প্ৰদান কৰা চলাৰ ছিষ্টেমৰ লগতে বিভিন্ন সামগ্ৰী চুৰি কৰাৰ অভিযোগ উত্থাপন হৈছে ডিব্ৰুগড় জিলাত কলেৰা প্ৰাদুৰ্ভাৱক লৈ স্বাস্থ্যমন্ত্ৰী পটকীয়া চিকিৎসা বিভাগৰ বিশেষজ্ঞৰ দলে পৰ্যবেক্ষণ কৰিছে কলেৰা আক্ৰান্ত এলেকাসমূহ অন্য প্ৰান্তলৈ কলেৰা সম্প্ৰসাৰিত নহয় বুলি অভয়বাণী মন্ত্ৰীৰ ৰহা পৌৰসভাৰ অন্তৰ্গত 6 নং মহলাত কলং নৈৰ খহনীয়াই ধাৰণ কৰিছে ভয়াৱহ ৰূপ কলং নৈৰ কাল ৰূপৰ ফলত অঞ্চলটোৰ ভূমিৰ লগতে কলঙৰ বুকুত জাহ গৈছে বহুতৰ ঘৰ দুৱাৰ প্ৰায় এবছৰে পানীৰ তলত মহানগৰীৰ সৰু মটৰীয়াৰ দুটা গুৰুত্বপূৰ্ণ পথ বৰষুণ নহ'লেও পানীৰে উপচি থাকে এই পথ দুটা বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অৱগত কৰিছে যদিও সুফল পোৱা নাই অঞ্চলবাসীয়ে হোজাই পৌৰসভাত 40 লাখ টকীয়া কেলেংকাৰী ডাম্পিং গ্ৰাউণ্ডক লৈ কেলেংকাৰী তদন্তৰ দাবী উত্থাপন কৰিছে জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক দেৱব্ৰত সাহাই বিজনীৰ ফৰ্মাশালীত বনৰীয়া হাতীৰ তাণ্ডৱ মানস ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীৰ জাকে ভাঙিলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ ক্ষতিগ্ৰস্ত বিমল মুছাহাৰী নামৰ লোকজনৰ পৰিয়াল বাক্সাত ধাৰাসাৰ বৰষুণৰ মাজতে বনৰীয়া হাতীৰ উপদ্ৰৱ বাক্সা সোৱনখাটাত হাতীয়ে কেইবাটাও পৰিয়ালৰ ঘৰ ধ্বংস কৰাৰ লগতে খাই দহিলং কৰিছে বাৰীৰ তামোল নাৰিকল কৰিমগঞ্জত জব্দ হৈছে 3 কোটি টকাৰ ড্ৰাগছ ৰামকৃষ্ণ নগৰত নিচাজাতীয় টেবলেটসহ জালত 2 সৰবৰাহকাৰী পৰীক্ষা দ্বিতীয়টো অভিযানত হেৰইনসহ গ্ৰেপ্তাৰ হৈছে 2 সৰবৰাহকাৰী বজালিত প্ৰবল ধুমুহা বৰষুণ পাঠশালাৰ আৰ্থেবাৰী সংযোগী জেনাৰাম পথত উভালি পৰিছে প্ৰকাণ্ড গছ অঞ্চলটো দীৰ্ঘ সময় ধৰি বিদ্যুৎ সেৱাৰ লগতে বিচ্ছিন্ন হৈ পৰিছে পথৰ যোগাযোগ ব্যৱস্থা বিলাসীপাৰাৰ কেইবাটাও ৱাৰ্ডত কৃত্ৰিম বান পৌৰসভাই বিজ্ঞাতসন্মতভাৱে নলা নিৰ্মাণ নকৰাৰ বাবে কৃত্ৰিম বান ৰোধৰ ব্যৱস্থা নকৰিলে আন্দোলনৰ হুংকাৰ বিলাসীপাৰিবাসীৰ ৰাইজক বাক্সাৰ আমতাৰীত ভয়ংকৰ দুৰ্ঘটনা বলেৰ' বাহনৰ সৈতে ই ৰিক্সাৰ মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হৈছে এজন লোক আহত ই ৰিক্সা চালক পূৰণ ভূতঘাটাৰ ধ্ৰুৱ দাস কৃত্ৰিম বানৰ বাবে জলাকলা উত্তৰ গুৱাহাটীবাসীৰ কৃত্ৰিম বানৰ কবলত মধুপুৰ কটাহ বজাৰ ৰুদ্ৰেশ্বৰ ৰথলাকে ধৰি বহু অঞ্চল নেৰানেপৰা বৰষুণৰ বিপৰীতে নলা নৰ্দমাৰ সমস্যাৰ বাবে দুৰ্ভোগ ৰাইজৰ হোজাইত প্ৰকাণ্ড গছ বাগৰি বন্ধ হৈ পৰিছে টিঙৰাবাৰী বস্তি অঞ্চলৰ মূল পথ দীৰ্ঘ সময় ধৰি বন্ধ হৈ থাকিল পশ্চিম কাৰ্বি আংলঙলৈ যোৱা পথছোৱা প্ৰশাসনে পথছোৱা মুকলি ব্যৱস্থা নকৰাত দীৰ্ঘ সময় ব্যাহত হৈ পৰে যান বাহনৰ চলাচল তামোলপুৰৰ
বানগুৰিত মটঙা নদীৰ বাহনী পানীয়ে উটুৱাই নিলে এখন বাহৰ দলং বিগত বাৰিষাৰ বানে পকী দলংখন বিধ্বস্ত কৰাত পথটো যাতায়াত কৰা কেইবাখনো গাঁৱৰ ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি সাজিছিল বাহৰ দলংখন কৃত্ৰিম বানৰ কবলত বৰপেটাৰ ৰুদ্ৰ সমীপৰ কেইবাখনো গাঁও নেৰানেপেৰা বৰষুণ আৰু চহৰৰ নলা নৰ্দমাৰে অহা পানীৰে উপচি পৰিছে ঘৰবাৰী বাক্সা জিলাৰ অন্তৰ্গত জাখিলিবিল পথাৰ কৃষ্ণনগৰ চিলাৰাই নগৰত হাহাকাৰময় পৰিৱেশ অৰুণাচলৰ কেঁচা চাহৰ বিৰুদ্ধে ঐক্যবদ্ধ হুংকাৰ জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ ডুমডুমাত ফটো অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাৰ গুৰুত্বপূৰ্ণ আলোচনা সভা ক্ষুদ্ৰ চাহ খেতিয়কৰ সমস্যা সমাধান কৰিবলৈ চৰকাৰক দাবী শিৱসাগৰ ডিমা সংযোগী বকতা দেউৰী টিং পাৰঘাটত বিগত 15 বছৰে আধৰুৱা পকী দলঙৰ কাম তিৰৈ নদীৰ ওপৰত 15 বছৰে পূৰ্বে আৰম্ভ হৈছিল দলঙৰ নিৰ্মাণ কাৰ্য আৰু আজি পৰ্যন্ত 30% কামো সম্পূৰ্ণ নহ'ল দলঙখনৰ গুৱাহাটীৰ হাতীগাঁৱৰ যুৱ সমাজকৰ্মী নেপলিয়ন পাঠকৰ দেহাৱসান গুৱাহাটী চিকিৎসালয় মহাবিদ্যালয় হস্পিটেলত চিকিৎসাধীন অৱস্থাতে মৃত্যু হয় 43 বছৰ মৃত্যু হোৱা সমাজকৰ্মীগৰাকীৰ ডি ভোটাৰৰ জাননী পোৱা লোকৰ সৈতে আলোচনা বিধায়ক কমলেশ্বৰ দে পুৰকায়স্থ আৰু ইএম অৰূপ কুমাৰ দে তামোলপুৰ জিলাৰ গাৰুভোটাৰ গাঁৱৰ 12 জন লোকলৈ আহিছে ডি ভোটাৰ আৰু বিদেশীৰ গোচৰ সম্ভৱীয় জাননী মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে সংকটত 253 জন অস্থায়ী বনকৰ্মী অস্থায়ী কৰ্মচাৰী চাকৰি নিয়মীয়াকৰণৰ ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ কথা কৈছিল মুখ্যমন্ত্ৰীয়ে চাকৰি নিয়মীয়াকৰণৰ বাবে চৰকাৰক অনুৰোধ অস্থায়ী বনকৰ্মীসকলৰ মাজুলীত ভাওনা উপভোগ কৰি থকাৰ সময়তে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে যুৱকৰ মৃত যুৱকজন দিব্যজ্যোতি বৰা মাজুলীৰ কলনিবাৰীত সংঘটিত হৈছে শোকাবহ ঘটনাটো মহানগৰ আৰক্ষী জালত ধন লুটৰ ঘটনাত জড়িত দুৰ্বৃত্ত দেৱদাৰু পথত এজন যুৱকৰ পৰা লুটিছিল ধন দিছপুৰ আৰক্ষী জালত মূল পৱন কলিতাসহ কেইবাটাও অভিযুক্ত এখন বাহনত আহিছিল যুৱক যুৱতীৰ দলটো ৰোহা টোলগেটৰ উত্তপ্ত পৰিস্থিতি গুৱাহাটীৰ পৰা উভতাৰ পথত চাহ জনগোষ্ঠী শিক্ষাৰ্থীক কঢ়োৱা বাহনৰ পৰা টোল সংগ্ৰহক লৈ উত্তপ্ত পৰিস্থিতি টোল বিচাৰি কৰ্মচাৰীয়ে দলটোক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ মুকলি ছমাহ নহওঁতেই মহানগৰীত নৱনিৰ্মিত গড়চুকুৰণ সেতুত বৃহৎ ফাট 27 নং ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ কৰা গড়চুকুৰণ সেতুত মিলিছে ফাট অঞ্চলটোত দুৰ্ঘটনাৰ আশংকাত পথচাৰী করিমগঞ্জত সুরার বিপণীত সুরৰ লুটপাট করিমগঞ্জ চহৰৰ শিলচৰ ৰোডত এখন সুরার বিপণীত সুরে চলাইছে লুটপাট সুরে নিলে নগদ ধনৰ লগতে সুরার বটল ঘটনা সন্দৰ্ভত অব্যাহত আছে আৰক্ষী তদন্ত দুর্নীতিগ্ৰস্ত ৰেঞ্জাৰ ইকবাল আহমেদৰ নতুন বিপদ ইকবাল আহমেদৰ বিৰুদ্ধে ৰুজু হ'ব আয়তকৈ সামঞ্জস্যহীন সম্পত্তিৰ গোচৰ দুর্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰাৰ পিছত ইকবালৰ ঘৰত উদ্ধাৰ হৈছে 14,56,000 টকা মহানগৰীৰ হেঙৰাবাৰীত ফাটিছে পানীৰ পাইপ ফটা পাইপৰ পৰা হুৰা হুৰে ওলাইছে পানী হেঙৰাবাৰী অমৃত উদ্যানৰ সমীপতে ফাটিছে পাইপ পানী যোগানৰ নামত জাইকা খান্দিয়ে বিধ্বস্ত কৰিছে ৰাজপথ চাবুৱাত চিকিৎসক অবিহনে চলিছে চিকিৎসালয় পানীতোলা প্ৰাথমিক কেন্দ্ৰত এবছৰে নাই চিকিৎসক স্বাস্থ্য বিভাগৰ কাণ্ডক লৈ অসহায় ৰোগীসকল প্ৰতিবাদৰ হুংকাৰ অঞ্চলটোৰ ৰাইজৰ মৰণথাণ্ডত পৰিণত হৈছে উত্তৰ গুৱাহাটীৰ এটা সদাব্যস্ত পথ ৰঙা মাটিৰ বাবে পিছল হৈ পৰিছে নিৰ্মিমান দলং আৰু 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথছোৱা 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্যৰ বাবে বিধ্বস্ত হৈ পৰিছে পথছোৱা ব্ৰহ্মপুত্ৰ খহনীয়াক লৈ শংকিত তিনিচুকীয়াৰ ধোৱা ধলা চৈখোৱা অঞ্চলৰ ৰাইজৰ খহনীয়া ৰোধৰ বাবে অদৃষ্টজনৰ শৰণাপন্ন হোৱাৰ লগতে হাতে কামে লাগিছে স্থানীয় লোক ৰহস্যজনকভাৱে মৃত্যুক শপতি লোৱা আৰক্ষী জোৱান দীপেন নাৰ্জাৰী কোকৰাঝাৰৰ হাকমা থাৰাইজাৰী গাঁৱৰ এতিয়া হোকাখোল পৰিৱেশে বিৰাজ কৰিছে ডিব্ৰুগড় জিলাৰ টেঙ্গাঘাটস্থিত 19 নং বেটেলিয়নত কৰ্মৰত আছিল আৰক্ষী জোৱানজন জম্মু আৰু কাশ্মীৰৰ আইন শৃংখলা পৰিস্থিতিক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক দিল্লীত অনুষ্ঠিত বৈঠকত গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে অংশ ল'লে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে 29 জুনৰ পৰা আৰম্ভ হ'বলগীয়া অমৰনাথ যাত্ৰা সুকলমে আয়োজন কৰাৰ লক্ষ্যৰে তৎপৰ হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী শেহতীয়াকৈ জম্মু কাশ্মীৰত বৃদ্ধি পাইছে সন্ত্ৰাসবাদী কোটাঘাত বিগত বৰ্ষত অমৰনাথলৈ আহিছিল 4,28,000 তীৰ্থযাত্ৰী চলিত বৰ্ষত এই সংখ্যা 5,00,000লৈ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে এই অৱস্থাত 5,00,000 তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে যথাসম্ভৱ সকলো ব্যৱস্থা হাতত লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় অমৰনাথ যাত্ৰালৈ অহা প্ৰতিগৰাকী তীৰ্থযাত্ৰীক প্ৰদান কৰা হ'ব কাৰ্ড আৰু যি কাৰ্ডৰ সহায়ত ট্ৰেছ কৰিব পৰা যাব লোকচান লোকেশ্যন ট্ৰেছ কৰিব পাৰিব আৰু এই কাৰ্ডত থকাসকলে পাব 5,00,000 টকাৰ বীমাৰ সুবিধা আনকি তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া জীৱ জন্তুৰ বিপৰীতেও 50,000 টকাৰ বীমাৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই গেংটকত আবদ্ধ হৈ থকা পৰ্যটকৰ বাবে সুখবৰ মুকলি হ'ল গেংটক শিলিগুৰি ৰাষ্ট্ৰীয় ঘাইপথ ভূমিস্খলনৰ বাবে কেইবাদিনো ধৰি বন্ধ হৈ আছিল ৰাষ্ট্ৰীয় ঘাইপথটো গুজৰাটৰ সুৰাট বিমানবন্দৰত জব্দ হৈছে প্ৰায় 2,19,00,000 টকাৰ ডায়মণ্ড আৰু হীৰা
দুবাইলৈ যাত্ৰা কৰাৰ প্ৰস্তুতি কৰা এজন লোকৰ ভৰিৰ মুজাৰ পৰা উদ্ধাৰ হৈছে ডায়মণ্ড আৰু হীৰা। সঞ্জয় ভাই মোৰাদিয়া নামৰ লোকজনে অবৈধভাৱে সৰবৰাহ কৰিছিল ডায়মণ্ড আৰু হীৰা। জম্মু কাশ্মীৰত বনজুইৰ আতংক, উধমপুৰ বনাঞ্চলৰ বালি ত্ৰিশ্ৰী ব্লকত উদ্ধাৰ ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। বনাঞ্চলখনৰ ন ন স্থানলৈ সম্প্ৰসাৰিত হৈছে জুই। আমেরিকার বায়ুসেনার ঘাটিত বায়ুসেনার ভারতীয় বায়ুসেনার অনুশীলন। আমেরিকা যুক্তরাষ্ট্র বায়ুসেনার আলাস্কার আইলোশের বায়ুসেনা ঘাটির 4 জুনের 14 জুনের অনুষ্ঠিত হয়েছে এক্সারসাইজ রেড ফ্লেগ 2024 অনুশীলনত অংশগ্রহণ করে ভারতীয় বায়ুসেনার একটা দলে। খবর আর আছে, কিন্তু তার আগে একটা সরু বিরতি। উত্তর ভারতত উৎকট গরমত অতিষ্ঠ হয়ে পড়ছে জনতা। উৎকট গরমে দহিছে দিল্লীবাসী। গরমের পর রক্ষা পাবলে গুরুগ্রাম আরক্ষী ব্যবহার করেছে বিশেষ প্রযুক্তি। কুলিং মেশিন থাকা জেকেট পরিধান করবলে দিয়া হয়েছে রাজপথত কর্তব্যরত আরক্ষী। বরষুণের বিঘ্নিত টি টুয়েন্টি বিশ্বকাপর ভারত কানাডার খেল। নেরানেপরা বরষুণের ফ্লোরিডার সেন্ট্রেল ওয়ার্ডর রিজনেল পার্ক স্টেডিয়ামত নপরিল এটাও বল। দুইটা দলের মাজত ভাগ হল পয়েন্ট। এই গ্রুপত 7 পয়েন্টের তালিকার শীর্ষত ভারত। রাপি 2024 প্রতিযোগিতাত লাভলীনা বৰগোহাঁইৰ ওপৰ পদক অৰ্জন। অৱশ্যে চূড়ান্ত প্রতিযোগিতাত চীনৰ বক্সাৰৰ বিৰুদ্ধে পৰাজয় কৰে লাভলীনাই। ৰাউণ্ড ৰবিন ফৰ্মেটত চেক গণৰাজ্য অনুষ্ঠিত হৈছিল প্ৰতিযোগিতাখন। পুৰণি গুদামত মুকলি দবা খেল প্রতিযোগিতা। নগাঁও জিলা দবা সংস্থাৰ উদ্যোগত পুৰণি গুদামস্থিত শংকৰদেৱ বিদ্যা নিকেতনত দুদিনীয়া প্ৰতিযোগিতা। প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে 40 গৰাকী প্ৰতিযোগীয়ে। জিয়াধল মহাবিদ্যালয়ৰ নৱনিৰ্মিত প্ৰশাসনিক আৰু শৈক্ষিক ভৱন মুকলি কৰা হয়। শিক্ষামন্ত্ৰী ডক্টৰ ৰেণুজ পেগুৱে মুকলি কৰে ভৱন দুটা। প্ৰায় 2 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হয় প্ৰশাসনিক শৈক্ষিক ভৱন। শিৱসাগৰত পক্ষীপথৰ কামৰ শুভাৰম্ভণি। মুক্তিনাথ চাৰিআলিৰ পৰা এচিবিলৈকে নিৰ্মাণ কৰা হৈছে 285 মিটাৰ দৈৰ্ঘ্যৰ পথছোৱা। বিধায়ক অখিল গগৈয়ে আৰম্ভণি কৰে নিৰ্মাণ কাৰ্য। বোকাঘাটত সদৌ অসম কৰ্মকাৰ লোহাৰ সমাজৰ 5ম বাৰ্ষিক অধিৱেশন। উলিওৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা। বোকাঘাটৰ নাট্যমন্দিৰত বাৰ্ষিক অধিৱেশনৰ কাৰ্যসূচী। ঈদ উল আজাহক লৈ দেশজুৰি ইছলাম ধৰ্মী লোকসকলৰ মাজত উৎসাহৰ ঢল। ঈদৰ বাবে মহানগৰীৰ বজাৰে বজাৰে ভিৰ কৰিছে এতিয়া গ্ৰাহকে। অৱশ্যে মূল্যবৃদ্ধিৰ বাবে বজাৰ পূৰ্বতকৈ হ্ৰাস পাইছে গ্ৰাহকৰ ভিৰ। কলাকবাৰীৰ ওপৰশালীত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। জুবিন গাৰ্গৰ লগতে প্ৰথমবাৰৰ বাবে মঞ্চন গীত পৰিৱেশন কৰিলে প্ৰয়াত জনপ্ৰিয় কণ্ঠশিল্পী ভিতালী দাসৰ জীয়ৰী কুমলিকা কাশ্যপে। ৰঙিয়াত আবকাৰী বিভাগৰ অভিযান। বিলাৰী খোৰাৰ অবৈধ বেহাৰ বিৰুদ্ধে অভিযান। পংকজ কলিতাৰ নামৰ লোকজনৰ গুদামত অভিযান। অভিযানত বৃহৎ পৰিমাণৰ ভূটানত তৈয়াৰী খোৰাৰ কাৰ্টন জব্দ। ছাগলী পালনেৰে আত্মনিৰ্ভৰ নলবাৰী জিলাৰ টিহু ৰতনপুৰৰ কমলবোৰ। থলুৱা জাতৰ ছাগলী পালনেৰে যুৱকজনে বছৰি উপাৰ্জন কৰে 2-2.5 লাখ টকা। লকডাউনৰ পাছৰ পৰা ছাগলী পালনেৰে স্বনিৰ্ভৰশীল হৈ পৰিছিল কমল। বঙাইগাঁৱৰ এগৰাকী শিক্ষকে কৃষিকৰ্মৰ জৰিয়তে দেখুৱাইছে নিদৰ্শন। শিক্ষকতাৰ মাজতে আজৰি সময় উলিয়াইছে জিকা, ভোল, ৰঙালাও, কোমোৰা, তিতাকেৰেলা, জলকীয়া, মালভোগ কলৰ খেতি কৰিছে তৰংগ ৰাম বৰ্মনে। উদ্ভাৱনী শক্তিৰে চমক দিছে কলিয়াবৰৰ মিছা হাইস্কুলৰ 10ম শ্ৰেণীৰ 2 ছাত্ৰ। ছাত্ৰ দুজনে নিৰ্মাণ কৰিছে এযোৰ বিশেষ চশমা। গাড়ী চলোৱাৰ সময়ত এই চশমা ব্যৱহাৰ কৰিলে ভাঙিব টোপনি। নগাঁৱৰ ৰাইডঙীয়া ৰজা গাঁওবুঢ়া নামঘৰত গৰখীয়া সভা আৰু গোপিনী সভা। গৰখীয়া সভা আৰু গোপিনী সভাৰ মাজত সংগতি ৰাখি পৰিৱেশিত হৈছে অংকীয়া নাট উদয় শংকৰ। বৰষুণত তিতিবুৰী বন্যজন্তু সুৰক্ষাত ব্যস্ত কাজিৰঙাৰ এদল মহিলা বনকৰ্মী। কলিয়াবৰ কাজিৰঙা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত দেখা গৈছে এই দৃশ্য। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিয়োজিত আছে 35 গৰাকীকৈ মহিলা বনকৰ্মী। কাজিৰঙাত এজাক শিশুৰ মাজত সোণালী শৈশৱৰ ৰং বিচাৰি আৱেগিক হৈ পৰিল কৃষি মন্ত্ৰী অতুল বৰা। কাৰ্বি পাহাৰৰ পৰা বৈ অহা কহৰা পানীত সাঁতুৰি নাদুৰি আত্মহৰা হৈ থকা শিশুজাকৰ কলৰৱ শুনি ৰৈ থাকিব নোৱাৰিলে মন্ত্ৰীগৰাকীয়ে। টংলাত জি আৰু নীটৰ পৰীক্ষাত উত্তীৰ্ণ মেধাৱী সম্বৰ্ধনা। টংলাৰ অৰুণোদয় ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অনুষ্ঠিত হয় এই সম্বৰ্ধনা অনুষ্ঠান। অনুষ্ঠানত 10 গৰাকী মেধা সম্পন্ন শিক্ষাৰ্থীক জনোৱা হয় অভিনন্দন। সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ অসম বিত্ত সেৱা পৰীক্ষাত দৰঙৰ দেওমৰ্ণয় উদেষ্ণা ডেকাৰ সাফল্য। 38 নং স্থান লাভ কৰিছে উদেষ্ণা ডেকাই। মেধাৱী ছাত্ৰীগৰাকীৰ সফলতাত উৎফুল্লিত পৰিয়াল আৰু ওচৰ চুবুৰী। নিশা মহানগৰী জাপৰি ওপৰত সংঘটিত হৈছে মাৰপিটৰ ঘটনা। এটা নিৰ্মীয়মান অট্টালিকাত এজন শ্ৰমিকক মাৰপিট কৰাৰ অভিযোগ। মোবাইলত বন্দী হৈছে মাৰপিটৰ সকলো দৃশ্য। নিশাই অট্টালিকাটোত আৰক্ষী উপস্থিত হয় বুজ লয় পৰিস্থিতি।
ঘটনা সন্দৰ্ভত আৰক্ষী অট্টালিকাটোত কৰ্মৰত আন কেইবাজনো শ্ৰমিকক সোধা পোছা কৰিছে দিশপুৰ আৰক্ষীয়ে বিপৰীতে শ্ৰমিকসকলে ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰিছে উল্লেখ্য যে মাৰপিটৰ পূৰ্বে নিৰ্মিমান অট্টালিকাটোৰ পৰা চুৰি হৈছিল বহু গুৰুত্বপূৰ্ণ সামগ্ৰী জাগিৰোডৰ দক্ষিণ ধৰমতলত মৰ্মান্তিক ঘটনা নিজৰ ঘৰৰ বাৰান্দাতে এজন লোকক আক্ৰমণ কৰিছে বনৰীয়া হাতীয়ে বন্য হস্তী আক্ৰমণত থিতাতে নিহত হৈছে লোকজন নিহত লোকজন হৈছে মহফুলি গাঁৱৰ বেপাৰী তেওঁ আজি শহীদ কুশল কোঁৱৰৰ পুণ্য স্মৃতি দিৱস উপলক্ষে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত অসম ৰাজ্যিক মুক্তিযুঁজাৰু সন্মিলনৰ সহযোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন পানবজাৰস্থিত নেহৰু উদ্যানত থকা শহীদ কুশল কোঁৱৰৰ প্ৰতিমূৰ্তিৰ সন্মুখত অনুষ্ঠিত হৈছে এই অনুষ্ঠান মাজুলীৰ জেংৰাইমুখ চিকিৎসালয়ত উদঙাইছে ৰাজ্যৰ ব্যাগম স্বাস্থ্য খণ্ডৰ পয়ালক আঁচনি বিশেষজ্ঞ চিকিৎসক উপযুক্ত আন্তঃগাঁথনি অবিহনে চলিছে জেংৰাইমুখ চিকিৎসালয় টানি তুনি চিকিৎসালয়খন চলি আছে বুলি অপকত স্বীকাৰোক্তি চিকিৎসকৰ নিশা দেৰগাঁৱৰ ফুকন নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে পথৰ কাষত থকা বৈদ্যুতিক খুঁটা দুৰ্ঘটনাত থিতাতে নিহত হৈছে জিজ্ঞাসা নামৰ 30 বছৰীয়া যুৱকজন দুৰ্ঘটনাত আহত হৈছে সঞ্জয় বৰা নামৰ আন এজন বাইক আৰোহী নিউজ 18 বাতৰিৰ প্ৰভাৱ দীঘলবালি অঞ্চলত অৱস্থান কৰা অসুস্থ হাতী পোৱালিটোৰ বাতৰি নিউজ 18 প্ৰকাশ পোৱাৰ পিছতে গা লৰিছে বন বিভাগৰ অসুস্থ হাতী পোৱালিটোক বন বিভাগে খাদ্য যোগান ধৰাৰ লগতে ব্যৱস্থা কৰিছে চিকিৎসা কলিয়াবৰত 3 জন বিজেপি নেতাৰ বিৰুদ্ধে চাহ শ্ৰমিকৰ ভূমি দখলৰ অভিযোগ চাহ জনজাতি ছাত্ৰ সন্থা চাহ মজদুৰ সংঘৰ আনহাতে এই অভিযোগ খণ্ডন কৰি 3 বিজেপি নেতাৰ প্ৰত্যুত্তৰ তেওঁলোকে কাৰো ভূমি জোৰ জুলমকৈ দখল কৰা নাই শ্ৰী শ্ৰী দক্ষিণপাত সত্ৰই নীতিগতভাৱে প্ৰদান কৰা দায়িত্বহে তেওঁলোকে পালন কৰিছে ৰঙাপাৰাত উন্নয়নৰ ফুপুলা স্বৰূপ ৰঙাপাৰা নামনি গাঁৱৰ প্ৰায় 100 মিটাৰ দৈৰ্ঘ্যৰ পথছোৱা আজিলৈকে পকীকৰণ কৰা হোৱা নাই বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় জনপ্ৰতিনিধিয়ে কোনো গুৰুত্ব নিদিয়াত ৰাইজে নিজে টকা খৰচ কৰি নিৰ্মাণ কৰিছে পথছোৱা ৰঙাপাৰা ৰেলৰে লেভেল ক্ৰছিঙৰ পৰা নামনি গাঁৱলৈ যোৱা পথছোৱাৰ সৈতে সংযোগ থকা এটা পথৰো নহৈছে উন্নয়ন পথছোৱা বাৰিষাৰ কালত বোকাময় আৰু কৃত্ৰিম বানপানীৰ সৃষ্টি হয় যাৰ ফলত ৰাইজে তথা ছাত্ৰ ছাত্ৰীসকলে ভুগিবলগীয়া হৈছে দুৰ্ভোগ নিৰ্মাণৰ দুবছৰ পাৰ হোৱাই নাই পথাৰকান্দিত খহি পৰিছে এখন দলং প্ৰায় দুবছৰ পূৰ্বে 4 কোটি টকা ব্যয়েৰে ভাৰত বাংলাদেশ সীমান্তত নিৰ্মাণ কৰা হৈছিল এই দলংখন ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ স্থানীয় লোকৰ জামুগুৰিহাটৰ গতাইমাৰীত ৰাইজে কৰায়ত্ব কৰি আৰক্ষী গতাই দিলে কফাইত গৰু চোৰক ধৃত চোৰটো হৈছে মহম্মদ ইছলামুদ্দিন নগাঁৱৰ আমনিৰ পৰা গাড়ী লৈ নিশা জামুগুৰিহাটৰ গতাইমাৰীত গৰু চুৰ কৰিবলৈ আহিছিল ইছলামুদ্দিন গাঁওৰক্ষী বাহিনীয়ে কৰায়ত্ব কৰি গতাই দিয়ে আৰক্ষীক শনিবাৰে পুৱা ডিব্ৰুগড়ৰ এলেন ইনষ্টিটিউটত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিক্ষানুষ্ঠানখনত IIT আৰু লিটত স্থান পোৱা 8 গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱা হয় নলবাৰী শিলচৰ আদি ঠাইতো ৰাজ্যিক যুৱ আয়োগৰ সহযোগত এনে শিক্ষানুষ্ঠানৰ সংখ্যা সম্প্ৰসাৰণ কৰা হ'ব বুলি মন্তব্য কৰে বানৰ পিছত ৰহাৰ কাকতি গাঁৱত এইবাৰ কপিলি নদীৰ খহনীয়া দ্বিতীয় চপৰে চপৰে খহিছে কপিলি গৰা খহনীয়া কবলত পৰি কেইবাটাও পৰিয়ালে ইতিমধ্যে হেৰুৱাইছে নিজৰ ঘৰ মাটি আতংকিত হৈ পৰিছে প্ৰায় 4-5 বছৰ আগৰ পৰাই ৰহাৰ কাকতিগাঁও অঞ্চলত অব্যাহত আছে কপিলি নদীৰ ভয়াৱহ খহনীয়া খহনীয়া কবলত পৰা বহু লোকে নিজৰ ঘৰ বাৰী হেৰুৱাইছে কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় জনপ্ৰতিনিধি মৰিয়নীৰ কঁঠালগুৰিত গাঁও পঞ্চায়তত অচলাৱস্থা চকীদাৰে চলাইছে এতিয়া কাৰ্যালয় পঞ্চায়তত দীৰ্ঘদিনৰ পৰা নাই পঞ্চায়ত সচিব নিয়মিতভাৱে উপস্থিত নাথাকে এজনো বিভাগীয় কৰ্মচাৰী মানকাছাৰ প্ৰতিদিনে নিশা হ'লে বাংলাদেশত প্ৰৱেশ কৰে শিল ভৰ্তি শ ট্ৰাক অভিযোগ অনুসৰি মানকাছাৰ এক্সপৰ্ট ইম্পৰ্ট এছ'চিয়েচনৰ নেতৃত্বত মানকাছাৰত চলিছে বৃহৎ শিলৰ চিণ্ডিকেট ৰহস্যজনকভাৱে মৌন হৈ আছে চৰকাৰ প্ৰশাসন গহপুৰৰ লোহিতমুখৰ খৰুৱাআটীত ব্ৰহ্মপুত্ৰ খহনীয়া পৰিদৰ্শন কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই খৰুৱাআটীৰ পৰা পক্ষেনৰলৈকে 7টা স্থানত পাৰ্কোপাইনৰ ব্যৱস্থা কৰি নৈৰ গতিপথ সলনি কৰিবলৈ ব্যৱস্থা কৰাৰ আশ্বাস দিয়ে মন্ত্ৰীগৰাকীয়ে বিহালীৰ উপ নিৰ্বাচনত এবাৰ দেখিবলৈ পোৱা যাব কেইবাখনো নতুন মুখ বিগত সময়ত সাংসদ বিধায়কসকলে অৱহেলা কৰা বিহালীৰ জ্বলন্ত সমস্যাবোৰ সমাধান কৰিবলৈ আগবাঢ়ি আহিছে বহুকেইগৰাকী প্ৰাৰ্থী বিশেষকৈ বিহালীত বিভিন্ন সময়ত সমাজকৰ্মী হিচাপে কাম কৰি থকা নৃপেন শইকীয়া অৱতীৰ্ণ হ'ব উপ নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো মহানগৰীৰ পাচলি বজাৰত হ্ৰাস নহ'ল পাচলিৰ মূল্য হ্ৰাস হোৱাৰ বিপৰীতে বৃদ্ধিয়ে পাইছে বিলাহী জিকা বিন গাজৰৰ মূল্য বিলাহী প্ৰতি কিলত 80 টকাৰ বিপৰীতে বিন গাজৰ জিকাই পাৰ কৰিছে 100 টকাৰ ঘৰ ধুবুৰীত নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইনক উষ্ম আদৰণি বিলাচীপাৰা চাপৰ শালকোচা নায়েৰ আলগা আৰু মহামায়া ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত স্থানীয় পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডেৰ প্ৰেক্ষাগৃহত নৱনিৰ্বাচিত সাংসদজনক আদৰণি জনাবলৈ সভাৰ কৰা হয় আয়োজন পথ সম্প্ৰসাৰণৰ নামত যধে মধে গছ কটা কাৰ্যৰ বিৰুদ্ধে গোলাঘাটত আছো প্ৰতিবাদ দীৰ্ঘদিনৰ পূৰ্বে গছ কটা বন্ধ কৰাৰ দাবী প্ৰতিবাদত বহিছিল
গোলাঘাট সরকারি বেজবৰুৱা অষ্টম মাধ্যমিক বিদ্যালয়ৰ শিক্ষার্থীসকল গোলাঘাটত বঙাইগাঁৱত আটক হৈছে দুই বাংলাদেশী কিশোৰী মানৱ সৰবৰাহকাৰী কবলত পৰা সন্দেহ নিশা নিউ বঙাইগাঁও ৰেল ষ্টেচনত উদ্ধাৰ কৰা হৈছে বাংলাদেশী কিশোৰীটোৰ রেল আরক্ষী প্রকাশ করা অনুসরি ঢাকার নারায়ণগঞ্জের কিশোরী দুগারীক প্রথমে সীমান্তত শারীরিক নির্যাতন চালায় পঠিয়ে দিয়েছিল অসমলৈ। পুৱতি নিশা আগরতলা হায়দ্রাবাদ রেলখনত আর পি এফর অভিযানত ধরা পড়ে কিশোরী দুগারী। বর্তমান নিউ বঙ্গাইগাঁও রেল আরক্ষী জিম্মাত আছে এই দুগারী বাংলাদেশী কিশোরী। মরিয়নীর বহনি বাগিচাত নাহরফুটুকীর আতঙ্ক। পুয়ারে পৰা বাগিচাখনের 13 নং আর 14 নম্বর সেকশনত নাহরফুটুকীর বিচরণত আতঙ্কিত হয়ে পড়ছে শ্রমিকসকল। নাহরফুটুকীটুক বাগিচাখনের খেদি পঠিয়াবলে বন বিভাগ অনুরোধ জানাইছে, চেষ্টা অব্যাহত আছে। মূল্য হ্রাস পালে 54 বিধ জীবনদায়িনী ঔষধৰ। 2023 বর্ষৰ 1 এপ্ৰিলৰ পৰা দেশত বৃদ্ধি পাইছিল 8 কপিত ঔষধৰ মূল্য। মূল্য হ্রাস পোৱা ঔষধৰ ভিতৰত আছে ডায়াবেটিছ, হার্ট, মাল্টিভিটামিন, এণ্টিবায়টিকৰ ঔষধ। পুৱাই সাংসদ ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হল মন্ত্রী পীয়ূষ হাজৰিকা। পিহালি বিজেপিৰ আৰম্ভ হোৱা প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত সম্পৰ্কে আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী। শ্ৰীৰামপুৰ সমষ্টিৰ 1 নং ভুমৰাবিল গাঁৱৰ এক জৰাজীৰ্ণ কাঠৰ দলংখনে উদঙাইছে বিটিআৰ উন্নয়নৰ ফুকুলাস্বৰূপ। প্ৰায় দুটা দশক পাৰ হোৱাৰ পিছতো নিৰ্মাণ হোৱা নাই দলংখন। জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ। মহানগৰীৰ এখন সম্ভ্ৰান্ত স্কুলৰ ছাত্ৰীৰ বহিষ্কাৰক লৈ সাঁতুৰি থকা ফটো সামাজিক মাধ্যমত আপলোড কৰাৰ পিছতে স্কুল কৰ্তৃপক্ষৰ ওপৰত পৰিছিল ছাত্ৰীগৰাকী। কৰ্তৃপক্ষৰ এই সিদ্ধান্তৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ ছাত্ৰীগৰাকীৰ অভিভাৱকৰ। শীঘ্ৰে বহিষ্কাৰৰ সিদ্ধান্ত বাতিলৰ দাবী। মহানগরী সমীপবর্তী মেঘালয়স্থিত USTMত সংযোগ করা হয়েছে নতুন পাঠ্যক্রম চমুকৈ বাঘ। ভারতবর্ষের ভিতর প্রথমে আরম্ভ করা হয়েছে বাঘ। বাঘ হয়েছে 3 বছরীয় স্নাতক পাঠ্যক্রম। এই পাঠ্যক্রমের জড়িয়ে ছাত্র ছাত্রীসকলক লোকসেবা আয়োগের পরীক্ষার উত্তীর্ণ হওয়া সহজ হব বলে জানিবলৈ দিছে কর্তৃপক্ষই। আর্থিকভাবে দুর্বল মেধা ছাত্র ছাত্রীর থাকিব স্কলারশিপর সুবিধা। আকাশগঙ্গা ৰাষ্ট্ৰীয় ঘাইপথৰ গড়চুক উড়ন সেতুত ফাট। 300 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা উড়ন সেতুখন মুকলি দুমাহৰ পিছতে ফাট মেলিছে। উড়ন সেতুখনৰ এটা অংশত ফাট মেলিছে যাৰ বাবে দুৰ্ঘটনাৰ আশংকা কৰা হৈছে। কাণ সাৰ নাই কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ। আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে।